সকলোকে শাৰদীয় শ্ৰী লক্ষ্মী পূজাৰ শুভেচ্ছা জনালোঁ আৰু লগতে অসমৰ আটাইতকৈ ডাঙৰ প্ৰথম পূজা মেলাখন চাবলৈ আহিছোঁ বিজনীলৈ। সেয়ে আমি বিজনীৰ আটক ধুনীয়া মনোময় পৰিৱেশখিনি চাওঁ আৰু চব একেলগে আমি উপভোগ কৰোঁ। এয়া আপোনাৰ আহি লেফ্ট চাইডে বিজনী পুলিচ থানাৰ পৰা, এয়া পুলিচ থানাৰ পৰা আমি লেফ্ট চাইড গুচি যাম ভিতৰলৈ। লক্ষ্মী মা দেৱীৰ পৰিৱেশ লক্ষ্মী মা দেৱীৰ সেৱা এটা জনাব গৈছে নিজকে।